Oscar, Sagaram Zanai Su Murusanel Le. Azi Hol Pundhar Tari. Ami Zabole Ulai Su Etia Thano Le. Aru Tipu Atia Sota Baise. Thahi Ulai Se Baro. Etia Ulai Lo. Tapi Sat Lo. Ulai Kori Hoi Gol. Etia Zabole Ulai Su. Bola. ঘৰৰ পৰা ওলাই আহি আছো আহি থাকোঁতে ভাবিলো অকণমান ভিডিও কৰি দিওঁ তাকে অকণমান আপোনালোকলৈ ভিডিও অকণমান কৰিলো আৰু হাঁহিক লৈ যাওঁতে অকণমান অসুবিধা হয় ভিডিও কৰিবলৈ তাই যিহেতু ইফালে সিফালে চাই যায় সেইবাবে যিমানকণ পাৰিছোঁ আমি কৰিছোঁ ইফালে ইমানেই ৰ'দ দিছে ৰাতিপুৱা বুলিহে আমাৰ নৱজ্যোতি আমি এতিয়া প্ৰথম গেটখনত সোমাইছোঁ আমি শ্ৰী শ্ৰী নিত্যানন্দ দেৱৰ থানলৈ আহিছোঁ থানখন কাঠপুৰাত আছে আমি এতিয়া আহি পাইছোঁ আৰু অলপ আছে আমাৰ লগতে নৱজ্যোতি ভাইটিও আহি থানৰ ওচৰে পালেহি সি বাৰু থানত নোসোমায় কাৰণ সি গা পা ধুই অহা নাই ঘৰত যিভাগে আছিলে সেইভাগেই গ'ল কাৰণ আমাৰ ঘৰৰ ওচৰতে বেছি দূৰ নহয় সেইবাবে আমাৰ লগতে গৈও সি থানখন পালেগৈ আৰু ভাইটিহেঁত ৰৈ আছে আমি এতিয়া থানত সোমাব লৈছোঁ আমাৰ হাঁহিলে চাওক তাই একেবাৰে গামোচা চামোচা লৈ আহিছে তাই একদম ডাঙৰ ছোৱালীৰ নিচিনা কৰি থাকে কিছুমান কাম আৰু এতিয়া চেণ্ডেল খোলা জেগাও তাত ইমান ধুনীয়াকৈ থৈছে আৰু এতিয়া তাই দেউতাকৰ লগত সোমাই গৈছে মই পাছে পাছে গৈ আছোঁ সিহঁতৰ তাই দেউতাকক কিবাকিবি সুধি আছে আৰু লাহে লাহে গৈ আছোঁ আমি গোটেইকেইটা এয়া চাওকচোন ইমান ধুনীয়া পৰিৱেশ নহয়নে ইমান ধুনীয়াকৈ থৈছে আৰু সঁচাকৈ ভগৱানৰ জেগা সদায় এনেকুৱাই হ'ব লাগে ইমান ধুনীয়া লাগিলে তাতে গৈ আগতেও গৈছোঁ বাৰু মই দুবাৰমান তাতে হৰিনাম লগাই থৈছে সঁচাকৈয়ে ভাল লাগে ৰাতিপুৱাই গৈছোঁ মানুহ ইমান বেছি নাছিলে বাৰু আমি যাওঁতে দুই এজন আছিলে মানুহ আৰু ইমান ধুনীয়া চিজিল দেখিছেনে বাৰু ইয়াতে চাকি নজ্বলায় চাকি ইফালে জ্বলায় সেইকাৰণে আমি সুধি লৈছোঁ তাতে যিজন মানুহ থাকে তেওঁ সুধিলোঁ তেওঁ ক'লে ইয়াত নালাগে জ্বলাব ইফালে জ্বলাবলৈ ক'লে সেইকাৰণে আমি আকৌ ইফালে জ্বলাবলৈ গৈছোঁ আমাৰ ৰচকীজনীলৈ চাওক তাত লিখা হৈ আছে বাৰু চাকি ক'ত জ্বলাব লাগে আমি আচলতে চোৱা নাছিলোঁ সেইবাবে সুধিব লগা হ'ল
চালালো ধূপ জ্বলালো সেৱা কৰিলো এতিয়া অকণমান পুখুৰী পাৰলৈ আহিছোঁ দেখাম ৰ'ব আপোনালোককো এয়া চাওক পুখুৰীটো আৰু ইয়াতে বহুত ডাঙৰ ডাঙৰ কাছ আছে আমি মই দেখাম বুলি ভাবিছিলোঁ কিন্তু তেতিয়া নোলালে পিছতহে ওলাইছিলে মই ভিডিঅ'টো তেতিয়া অফ কৰিলোঁ ইমান ধুনীয়া পৰিৱেশ চাওকচোন পাই গ'লোহি আৰু আজি ভিডিঅ'টো ইমানেই আছিল অকল থানলৈ যোৱাটোৱে দেখালোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব কিনাৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব বাই বাই